নমস্কাৰ বন্ধুসকল, জ্যোতিষ ব্লগৰ নতুন এটা ৰেচিপিলৈ পুনৰ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, আজি মোৰ ৰেচিপিত আপোনালোকৰ বাবে লৈ আহিছোঁ মাটন কাৰী আৰু মোৰ নিজৰ ষ্টাইলত। আৰু কেনেকৈ বনালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। এইখিনি হৈছে মাটন, ধুনীয়া জোখত কাটি থোৱা আছে মাটনখিনি। আৰু তাত দি দিছোঁ পিঁয়াজ, আদা, নহৰু বটা, অকণমান জিৰা গুড়ি, অকণমান ধনিয়া গুড়ি, হালধি দিয়া নাই, আৰু অকণমান মিঠাতেল দি দিছোঁ। আৰু দি পেলাই গোটেইখিনি হাতেৰে ভালদৰে সানি পেলাই আধা ঘণ্টামান মেৰিনেট কৰি থৈ দিছোঁ। আৰু কেৰাহী গৰম হ'লত মিঠাতেল দি দিছোঁ, মাংসখিনি অনুসৰি মিঠাতেল দিব। আৰু ইয়াত দিছোঁ লং ইলাচি, ডালচেনি, দুগিলাচ তেজপাত, কেঁচা তেজপাত দিছোঁ যিহেতু শুকান তেজপাত মোৰ ওচৰত নাই, কেইটামান গোটা জিৰা আৰু পিঁয়াজি দিছোঁ। এতিয়া পিঁয়াজখিনি অলপ দেৰি ভাজিব লাগিব, মাংসত জানি সদায় পিঁয়াজ ৰঙাকৈ ভাজিব লাগে। আৰু মই ভাজোঁ, ভাজি আছোঁ। এয়া আদা নহৰু বটা দিছোঁ, কমকৈ দিছোঁ এতিয়া কাৰণ পাছতো আকৌ আগতেও দি থৈছোঁ। আৰু অকণমান চেনি দিলোঁ, এচামুচ হালধি, ধনিয়া গুড়ি, জিৰা গুড়ি এক চামুচ দি দিছোঁ আৰু মিট মছলা, আৰু গোটেইখিনি মিলাই পেলাইছোঁ। এতিয়া মেৰিনেট কৰি থোৱা মাংসখিনি ভাজিম, পিঁয়াজখিনি ৰঙা হ'লেই আৰু ভালদৰে লৰাই দিম, মাংসখিনিৰ লগত মিলাই দিম। এতিয়া পূৰা ভাজিব লাগিব, মাংসখিনি পূৰা ফুটি গ'লেহে মই আলু আৰু পানী দিম, ফুটি যোৱালৈকে ভাজিব লাগিব। সোৱাদ অনুসৰি নিমখ দিছোঁ, নিমখ দি জলকীয়া পেষ্ট দি দিছোঁ। জলকীয়া গুড়ি দিয়া নাই আচলতে মাংসখিনিত, যিহেতু ঘৰত খাবলৈ বনাইছোঁ। শুকান জলকীয়া পিচি পেলাই দিছোঁ পটাত পিচি, আৰু গোটেইখিনি ভালদৰে হেতাৰে লৰাই দিছোঁ। এয়া মাংস সিজিছে, মাংসৰ পৰা তেল ওলাবলৈ ধৰিছে। আৰু ডাঙৰ চাইজৰ দুটা তিনিটামান পকা বিলাহী দুফাল দুফাল কৰি দি দিছোঁ। এতিয়া বিলাহীখিনি গলি যোৱালৈকে ভাজিয়ে থাকিব লাগিব, আৰু মাংস যিমানে ভাজে সিমানে খাবলৈ সোৱাদ হয়। এতিয়া ঢাকোনখন মাৰি দিছোঁ আৰু সিজিব লাগিব। ইয়াৰ চব ঢাকোন উঠালত সিজিছে আৰু পিঁয়াজটো গলিবগৈ লাগিব। আৰু এটা গোটা নহৰু লৈ লৈছোঁ, ভালদৰে চফা কৰি ধুই লৈছোঁ আৰু মাংসখিনি দিছোঁ। এইদৰে আপোনালোকে যদি খোৱা নাই দি পেলাই নহৰু খাবচোন, ছাগলী মাংসত খাবলৈ বিৰাট ভাল লাগে নহৰুটো, ধুনীয়াকৈ সিজি যায়গৈ যে বহুত ভাল লাগে। আৰু এয়া চব পূৰা পিঁয়াজখিনি গলি গ'ল, বিলাহীখিনিও গলি গ'লগৈ, মাংসত পানী দিব হৈছে। আৰু তাৰ আগতে অমিতা দিছোঁ, ছাগলী মাংসত অমিতা দিলে খাই ভাল লাগে। আৰু দুপিচমান আলু দিছোঁ, আলু কমকৈ দিছোঁ। আৰু সেইখিনি ভাজি অলপ এতিয়া পানী দিব লাগিব, বহুত ভাজিলোঁ, কালাৰটো দেখিয়ে গম পাইছে কিমান দেৰি ভাজিছোঁ। যিমানে বেছিকৈ ভাজে সিমানেই খাবলৈ সোৱাদ হয়। আৰু এয়া পানী দি দিছোঁ, অলপ অলপকৈ পানী দি এতিয়া মাংসখিনি উতলাম। আৰু এয়া পানী দি লৈছোঁ আৰু এয়া চাওক, মাংস পূৰা উতলি আছে, এটা ধুনীয়া সুগন্ধ ওলাইছে। আপোনালোকে সেইটো পোৱা নাই কাৰণ মই বনাই আছোঁ যে, মই পাইছোঁ। আৰু এয়া আমাৰ মাটন কাৰী হৈ গ'ল মোৰ ষ্টাইলত, জ্যোতিষ ব্লগৰ ষ্টাইলত। আৰু বন্ধুসকল, আপোনালোকে এইদৰে বনাই খোৱা নাই যদি বনাই খাব, আৰু আজি ৰেচিপিটো যে এনেকৈ লাগিল জনাব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, আৰু আজি ভিডিঅ'টো লাইক কমেণ্ট কৰিব। আজিলৈ আহোঁ তেন্তে, বাই বাই।